নমস্কাৰ, আসামিস গুৰু ইউটিউব চেনেললৈ মই নম্বৰৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈ আছোঁ হি ইজ গন, হি হেজ গন আমি কেনেধৰণে বাক্যবোৰ কওঁ বা কেনেধৰণে আমি বাক্যবোৰ লিখোঁ বা প্ৰত্যেকটো বাক্যৰ মিনিং কি হয়। ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে হি ইজ গন, হি হেজ গনৰ মাজত শুদ্ধ চেণ্টেন্স কোনটো হয়। বহুতে হি হেজ গনটো শুদ্ধ বুলি কৈছিলে। আচলতে এই বাক্য দুটাৰ ক্ষেত্ৰত এই বাক্য দুটাৰ দুয়োটা বাক্যই শুদ্ধ হয়। আমি কেনেধৰণে দুয়োটা বাক্য শুদ্ধ গোটেইখিনি আপোনালোকক কৈ আছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। আমি প্ৰথম এক্সাম্পলটো লৈছিলোঁ হি ইজ গন, আৰু ছেকেণ্ড এক্সাম্পলটো লৈছিলোঁ হি হেজ গন। হি হেজ গন আপোনালোকে নিশ্চয় বুজি পায় হি হেজ গন হ'ল এটা টেন্সৰ চেণ্টেন্স। আমি যেতিয়া প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ এটা বাক্য কওঁ তেতিয়া আমি ছাবজেক্টৰ পিছত হেজ লিখোঁ আৰু তাৰপিছত আমি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম লিখোঁ, ডেট মিনছ ভাৰ্বৰ থাৰ্ড ফৰ্ম লিখোঁ। ছ' আমি বাক্যটো কৈছোঁ যে হি ইজ গন, হি ইজ গন। আমি বাক্যটো কেনেধৰণে শুদ্ধ বুলি ক'বলৈ যাওঁতে আমি কেইটামান এক্সাম্পলো চাবলগীয়া হয়। ছ' এতিয়া চাওক, হি ইজ গন মানে হ'ল ইয়াৰ অৰ্থটো হ'ল তেওঁ গুচি গ'ল, আৰু হি হেজ গনৰ অৰ্থও হ'ল তেওঁ গুচি গ'ল। হি হেজ গান, গান মিনছ তেওঁ অলপ আগত গুচি গ'ল, মানে পাৰ্ফেক্ট টেন্সত আমি বাক্যটো ক'লোঁ। আমি যেতিয়া বাক্যটো কওঁ হি ইজ গন, ডেট মিনছ আপোনালোকে বাক্যটোৰ দ্বাৰা বুজিব লাগিব যে এই বাক্যটোৱে মানুহজন গুচি যোৱাটো কৈছে, মানুহজন গুচি গ'ল, কিন্তু গুচি গ'ল ক'লৈ গুচি গ'ল, আপোনাৰ এই মানুহজন এভেইলেবল নহয়, হয়তো তেখেত ঢুকালে, হয়তো তেখেত সেই ঠাই এৰি পাৰ্মানেণ্টলি বেলেগ অন্য ঠাইলৈ গুচি গ'ল। তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ইউজ কৰোঁ হি ইজ গন। এই গনটো তেতিয়া আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰোঁ, গ'ৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম গন, গান ইউজ কৰিলোঁ। ছ' এই বাক্যটোৰ ক্ষেত্ৰত আমি যদি হি ইজ গনৰ ঠাইত গোয়িং কৰি দিওঁ, যদি বাক্যটোত আমি হি ইজ গনৰ ঠাইত গোয়িং কৰি দিওঁ, তেতিয়া বাক্যটোৱে অন্য এটা ৰূপ লয়, তেওঁ গৈ আছে। বা হি হেজ গন বুলি কৈ দিয়াৰ লগে লগে আমি বুজিম যে তেখেত গুচি গ'ল, আৰু হি ইজ গন বুলি কৈ দিয়াৰ লগে লগে আমি বুজিম যে তেখেত হয় মৰিলে, বা তেখেত ঢুকালে, বা তেখেত সেই ঠাইৰ পৰা অন্য এঠাইলৈ শ্বিফ্ট হৈ গ'ল, তেখেত বৰ্তমান সময়ত সেই ঠাইত এভেইলেবল নহয়। তেনেকুৱা ক্ষেত্ৰত আমি হি ইজ গন বাক্যটো ইউজ কৰোঁ। ছ' আমি কেনেকুৱা ক্ষেত্ৰত গন বা ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ইউজ কৰিম, ছ' তেনেকুৱা বাক্য আপোনালোকে জানিব লাগে। এতিয়া কথা হ'ল, আমি হি ইজ গন ভাৰ্বৰ থাৰ্ড ফৰ্ম কি কাৰণে ইউজ কৰিলোঁ। আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইয়াত ইউজ কৰিলোঁ একমাত্ৰ কাৰণ এটাই, আমি এই যিটো গন ভাৰ্বটো ইউজ কৰিলোঁ, এই গন ভাৰ্বটো আমি ভাৰ্ব হিচাপে ইউজ কৰা নাই। আমি ইয়াত এই গনটো এজ এ এডজেক্টিভ হিচাপে আমি ইউজ কৰিছোঁ। আপোনালোকে এডজেক্টিভ মানে কি নিশ্চয় বুজি পায়, এডজেক্টিভ মানে হ'ল যি নাউন বা প্ৰনাউনটোৰ ডেস্ক্ৰাইব কৰে, তেনেকুৱা ৱৰ্ডক আমি এডজেক্টিভ বুলি কওঁ। ছ' হি ইজ গন, এই আমি এই এই গনটোৱে এই হিটোৰ ওপৰত বা হিটোৰ বিষয়ে বৰ্ণনা কৰিছে, তেনেকুৱা ক্ষেত্ৰত আমি গন ভাৰ্বটো ইউজ কৰিলোঁ। আমি অন্য এটা বাক্য চালে গম পাম যে দ্য চেয়াৰ ইজ ব্ৰকেন, দ্য চেয়াৰ ইজ ব্ৰকেন। আমি চেয়াৰখন ভগা বুলি ক'বলৈ যাওঁতে আমি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ইউজ কৰিলোঁ এজ এ এডজেক্টিভ হিচাপে। তেতিয়া আমি ক'লোঁ দ্য চেয়াৰ ইজ ব্ৰকেন, আমি চেয়াৰখনৰ বিষয়ে বৰ্ণনা কৰিলে। এই ব্ৰকেনটোৱে ভাৰ্বৰ কাম কৰা নাই, এই ব্ৰকেনটোৱে এডজেক্টিভৰ কাম কৰিলে আৰু দ্য চেয়াৰৰ বিষয়ে বৰ্ণনা কৰিলে। ছ' আমি তেনেধৰণে আৰু এটা বাক্য ক'ব পাৰোঁ, দ্য গ্লাছ ইজ ব্ৰকেন, দ্য গ্লাছ ইজ ব্ৰকেন, মানে গ্লাছটো ভগা, গ্লাছটোৰ বিষয়ে বৰ্ণনা কৰিছে। আপোনাৰ ব্ৰকেনটোৱে ভাৰ্ব হিচাপে ব্যৱহাৰ হোৱা নাই। ছ' তেনে ক্ষেত্ৰত আমি এটা বাক্য ক'ব পাৰোঁ যে আই এম এক্সাইটেড, আই এম এক্সাইটেড, মই উৎসাহিত, মই উৎসাহিত, মোৰ বিষয়ে বৰ্ণনা কৰিছে, মোৰ বৰ্তমান স্থিতি কি তাৰ বিষয়ে বৰ্ণনা কৰিছে এই এক্সাইটেড ৱৰ্ডটোৱে। আমি আই এম এক্সাইট বুলি নকওঁ, আমি কওঁ আই এম এক্সাইটেড, বা আমি এক্সাইটিং বুলি নকওঁ, আই এম এক্সাইটিং বুলি নকওঁ, আমি কওঁ আই এম এক্সাইটেড, আমি এনেধৰণে কওঁ। ছ' আমি যেতিয়া এটা ভাৰ্ব যেতিয়া এডজেক্টিভ হিচাপে ব্যৱহাৰ কৰোঁ, তেনে ক্ষেত্ৰত আপোনালোকে সদায় মনত ৰাখিব আমি সেই ভাৰ্বটো সদায় ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মত ইউজ কৰিব লাগিব। ছ' এতিয়া এটা কথা আপোনালোকে হয়তো নিশ্চয় বুজি পালে, ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মখিনি, যিখিনি ভাৰ্বৰ থাৰ্ড ফৰ্ম হয়, ভাৰ্বৰ থাৰ্ড ফৰ্মখিনি আমি এজ এ এডজেক্টিভ হিচাপেও বাক্যত ইউজ কৰিব পাৰোঁ। ছ' আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজিব পাৰিলে আমি ভাৰ্ব এটা কেনেধৰণে এডজেক্টিভ হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, যদি ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে। আৰু আপোনালোকৰ যদি কিবা জানিবলগীয়া থাকি গ'ল তেতিয়াহ'লে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি লওক, অল নটিফিকেশ্যন অন কৰি ল'ব, যাতে মোৰ আপকামিং ভিডিঅ'খিনিৰ নটিফিকেশ্যন আপোনালোকে টাইম মতে পাই থাকে। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।